নমস্কাৰ বন্ধুসকল মই হিদু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল যেতিয়াৰ পৰা কৰোনা ভাইৰাছৰ প্ৰব্লেমটো ষ্টাৰ্ট হৈছে আৰু যেতিয়াৰ পৰা মানুহবিলাকে গম পাইছে যে আমি আমাৰ হাতখন সাফ ৰখা দৰকাৰ আৰু হাতখন স্যানিটাইজ ৰখা দৰকাৰ তেতিয়াৰ পৰাই কি হৈছে মাৰ্কেটত স্যানিটাইজাৰৰ মাংটো বহুত বাঢ়ি গৈছে আৰু এতিয়া ৰিয়েলি আপুনি কৰবাত এনেকুৱা এখন দোকান হয়তো পাব য'ত স্যানিটাইজাৰ পাব আৰু এই স্যানিটাইজাৰ কৰবাত পায়ও আপুনি বহুত দাম দি কিনিব লগা হৈছে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি এনেকুৱা এটা সলিউশনৰ কথা কম যেটো সলিউশন আপুনি ঘৰত বনাব পাৰিব আৰু ধুনিয়াকৈ আপুনি হ্যান্ড স্যানিটাইজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিব বন্ধুসকল আজিৰ এই ভিডিঅ'টো আমি যেটো সলিউশনৰ কথা কম সেই সলিউশনটো WHO ৰিকমেন্ড কৰা সলিউশন হয় মানে WHO কৈছে যে এনেকুৱা বস্তুকিটা আপোনালোকে মিক্স কৰি লওক যেটো সলিউশন বনিব হেতু আৰামছে আপুনি ঘৰত আপোনাৰ হ্যান্ড স্যানিটাইজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিব বন্ধুসকল ইয়াতে মই দেখিছোঁ যে ম্যাক্সিমাম আমাৰ যিমান কলেজসমূহ আছে আৰু ম্যাক্সিমাম আমাৰ যিমান ল্যাবৰেটৰীসমূহ আছে সকলোৱে এই স্যানিটাইজাৰটো বনাইছে আৰু মানুহৰ মাজত বিতৰণ কৰিছে এইটো বহুতেই ধুনীয়া ধৰণৰ পদক্ষেপ আৰু যদি আপোনাৰ আশেপাশে এনেকুৱা ল্যাবে এনেকুৱা এক্টিভিটি কৰা নাই বা আপোনাৰ আশেপাশে থকা কলেজসমূহে এনেকুৱা এক্টিভিটি কৰা নাই প্ৰবলেম নাই আপুনি এই যেটো সলিউশন মই আজি কম সেই সলিউশনটো আপুনি আৰামছে আপুনি ঘৰত বনাই ল'ব পাৰিব বন্ধুসকল তাৰ কাৰণে আপোনালোকক কেইটামান বস্তুৰ দৰকাৰ পৰিব তাৰ হেকিটা হ'ল আইসোপ্ৰপিল এলকহল তাৰ ঠাইত আপোনালোকে ৰাবিং এলকহলো ইউজ কৰিব পাৰে ৰাবিং এলকহলৰ পাৰ্চেন্টেজ 70% থাকে আইসোপ্ৰপিল এলকহলৰ পাৰ্চেন্টেজ 99% থাকে নেক্সট গ্লিচাৰল বা গ্লিচাৰিন নেক্সট হাইড্ৰোজেন পেৰক্সাইড আৰু নেক্সট ডিষ্টিল্ড ওয়াটাৰ যদি নহয় যদি ডিষ্টিল্ড ওয়াটাৰটো বহুত সহজে এভেইলেবল তথাপি যদি আপুনি ডিষ্টিল্ড ওয়াটাৰ ব্যৱহাৰ কৰিব নিবিচাৰে আপুনি আৰামছে গৰম পানী ঠাণ্ডা কৰি পেলাই ব্যৱহাৰ কৰিব পাৰে আৰু লগতে আপুনি আপোনাৰ কাষৰ দোকানত যিকোনো দোকানতে আপুনি স্প্ৰে বটল পাই যাব সেই বটলটো আপোনাৰ দৰকাৰ হ'ব বন্ধুসকল এই সলিউশনটো বনাবৰ কাৰণে প্ৰথমতে আপুনি যিকোনো পাত্ৰত বনাব পাৰে যদি আপুনি গ্লাছত বনায় তেনেহ'লে 1/4 অফ দ্য গ্লাছ মানে গ্লাছটোৰ আধা আপুনি ডিষ্টিল্ড ওয়াটাৰ ল'ব তাত এচামুচ ডাঙৰ চামুচ এখনেৰে এচামুচ হাইড্ৰোজেন পেৰক্সাইড মিক্স কৰিব আৰু এক চামুচ গ্লিচাৰিন মিক্স কৰিব আৰু বাকি যিখিনি থাকিল গ্লাছৰ মানে 3/4 অফ দ্য গ্লাছ মানে বাকি যিখিনি গ্লাছ খালি আছে সেইখিনিত আপুনি আইসোপ্ৰপিল এলকহল মিক্স কৰিব ধুনীয়া ধৰণে মিক্স কৰক আৰু আপুনি সেই স্প্ৰে বটলটোত ভৰাই লওক আৰু সেই স্প্ৰে বটলটোৰ পৰা আপুনি স্প্ৰে কৰি পেলাই আপুনি হাতত লওক আৰু আপোনাৰ হাতখন আৰামছে স্যানিটাইজ কৰক বন্ধুসকল ইয়াতে যদি আপুনি আইসোপ্ৰপিল এলকহলটো নাপায় তেনেহ'লে আপুনি ৰাবিং এলকহলটো ব্যৱহাৰ কৰিব পাৰে দুটা বস্তুৱে আপুনি আপোনাৰ কাষৰ যিখন ফাৰ্মাসী তাত পাই যাব ইয়াতে মই এটা কথা আপোনালোকক কৈ দিওঁ যাতে আপোনালোকে এই এলকহলটো নাখায় কাৰণ এই এলকহলটোত 99% এলকহল আছে এইটো বহুত লেথেল হ'ব পাৰে মানে বহুত ডেঞ্জাৰাছ হ'ব পাৰে নাখায় যাতে আপুনি কোনো কেতিয়াও যাতে এই এলকহলটো খাই নলয় যাতে তো ইয়াতে আপোনালোকে যদি আইসোপ্ৰপিল এলকহলটো বা আপোনাৰ যদি ৰাবিং এলকহলটো আপোনাৰ আশেপাশে নাপায় তেনেহ'লে মই তলত ডেসক্ৰিপশ্যনত এটা লিংক দিছোঁ অনলাইন গৈ পেলাই আপুনি কিনি ল'ব পাৰে 3-4 দিনৰ ভিতৰত আপোনাৰ ঘৰ আহি যাব আৰু 3-4 দিন পিছত আপুনি আৰামছে আপোনাৰ ঘৰত এই সলিউশনটো বনাব পাৰিব এতিয়া আৰু এটা সলিউশন আছে হেতু একচুয়ালি জেল হয় হেতু আপুনি বনাব পাৰে তাৰ কাৰণে আপুনি আইসোপ্ৰপিল এলকহল ল'ব লাগিব আপোনাক লাগিব এলোভেৰা জেল আপুনি আৰামছে আপোনাৰ কাষৰ দোকানত পাই যাব পতঞ্জলিৰ পাব বেলেগ ব্ৰ্যান্ডৰ পাব লগতে যিকোনো ধৰণৰ এসেন্স অইল ভ্যানিলা হওক বা যিকোনো ধৰণৰ এসেন্স অইল অলপ আপোনাক লাগিব তাৰ কাৰণে এগেইন যদি আপুনি হি গ্লাছতে বনায় তেনেহ'লে 1/4 অফ দ্য গ্লাছ yes 1/4 of the glass আপনি কি কৰক এলোভেৰা জেল লওক বাকিখিনিত আপোনালোকে আইসোপ্ৰপিল এলকহল লওক মানে বাকি 3/4 of the glass আপুনি আইসোপ্ৰপিল এলকহল লওক তাত 1-2 ড্ৰপ মান যিকোনো গোন্ধ থকা অইল দিয়ক ভালদৰে মিক্স কৰক পুৰণা যেটো আমাৰ অইলৰ বটল থাকে যেটো তেলৰ বটল থাকে তাত আপুনি ভৰাই লওক হেতু 2 ড্ৰপ 3 ড্ৰপ যিমান আপুনি ইউজ কৰিব খুজে আপোনাৰ হ্যান্ড স্যানিটাইজাৰ হিচাপত আৰামছে ইউজ কৰিব পাৰিব বন্ধুসকল ইয়াতে আপোনালোকে যেকেইটা মই কথা কৈছোঁ হাইড্ৰোজেন পেৰক্সাইড আৰামছে ধুনীয়াছে আপুনি বজাৰত পাই যাব ডিষ্টিল্ড ওয়াটাৰ আৰামছে পাই যায় গ্লিচাৰিনো আৰামছে পাই যায় বাছ ইয়াতে আপুনি অকমান অসুবিধা হ'ব পাৰে আইসোপ্ৰপিল এলকহল পোৱাত হেতু আপুনি ফাৰ্মাসীত পাই যাব লাগে ৰাবিং এলকহলো পাই যাব লাগে মোৰ মতে আইসোপ্ৰপিল এলকহল নাপালে ৰাবিং এলকহল পাই যাব হেতুক ব্যৱহাৰ কৰিব পাৰিব ৰাবিং এলকহল আপোনালোকে আৰামছে পাই যাব যদি নাপায় তেনেহ'লে ডেসক্ৰিপশ্যনত থকা লিংকৰ পৰা আপোনালোকে কিনিব পাৰিব
যি কি নহওক এই সলিউশন কেইটা আপুনি ঘৰতে বনাব পাৰিব আৰু এই সলিউশন কেইটা আপোনালোকে হ্যান্ড স্যানিটাইজাৰ হিচাপত ব্যৱহাৰ কৰিব পাৰিব বৰকল যি কি নহওক যদি ভিডিওটো ভাল লাগিলে লাইক এটা কৰি দিব কমেন্টত মোক যদি কিবা সুধিব লগা আছে মোক সুধিব মই নিশ্চয় তাৰ উত্তৰ দিয়াৰ চেষ্টা কৰিম বৰকল ভিডিওটো যদি ভাল লাগে লাইক কৰিব নিজৰ বন্ধুসকলত শ্বেয়াৰ কৰিব যদি ভিডিওটো চাই আছে ফেসবুকত আমাৰ পেজটো লাইক কৰি ল'ব যদি চাই আছে ইউটিউবত তেনে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশনসমূহ আপোনালোকে পাই থাকে বৰকল আজিৰ বাবে ধন্যবাদ জয় অসম